Krishna Hari
มายัดบนดีหอยโลมวยมาอิจโฮะมายัดบนดีหอยโลมวยบีนายาปอดาเทอามากบันดามรมนุบูชาตายบันดาบคริสนาคริสนาคริสนานาข้าวตมารดอดีดุกตานาสารโอมอยเทนุบอนเนบอนเนบอจายพูริมหูลาลิตาเบนุเอรามรามนาข้าวตมารดอดีดุกตานาสารโอBone, bone, bone,
বাপ সহিতে মই সকলোকে মোৰ সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ। চাপৰি বজাবলৈ আপোনালোকে শিকিব টিকলিৰ পৰা, বাকী আপোনালোকে দুপিয়াই দুপিয়াই বজাইছে নাগাৰা নামৰ দৰে। আই চাপৰি টিকলিৰ নিচিনাকৈ একদম এনেকৈ বজাব, বিলম্বিত চেষ্টা কৰিছে কিন্তু আৰু কষ্ট কৰিব লাগিব। বাকী আইসকল, চেষ্টাক কেৱল মই সন্মান জনাইছোঁ, আৰু অকণমান কষ্ট কৰিব লাগিব আপোনালোকে দেই, ভাল হৈছে তেতিয়া আৰু ভাল হ'ব। কৃষ্ণ আই কৃষ্ণ। সৰ্থেবাই আইসকল ইমান হেঁপাহেৰে আহি নামষাৰ গাইছে, ভুল হ'ব বুলিতো ভবা নাই, হয় নজনাকেই ভুল হৈছে কিছুমান, যেনেদৰে শিকিছে তেনেদৰেই গাইছে। পালি সেৱা আপুনি যেতিয়া এইফালে তলত কৰিব, বাকী আইসকলে আপোনালৈ মানে সেৱাটো জনাই এইসকলে কৰিব, গুটিসকলে, বাকী পালিসকলে। আৰু দিহাভাগ সদায় যুগুতাওঁতে বা আপোনালোকে নিৰ্বাচন কৰোঁতে অকণমান গুৰুত্ব দিব। তাৰমানে প্ৰথমতে কৃষ্ণ বৃন্দাবনত গৰু চৰোৱা দিহা গালে, পদো গালে, তেনেকৈ শেষৰ যেতিয়া দুটলৈ গ'ল তেতিয়া কিন্তু আপোনাৰ এই কৃষ্ণক জৰিয়াই বন্ধা গাইছে, ওলোটা হৈছেতো। প্ৰথমতে কৃষ্ণ সৰুৰ পৰাহে ক্ৰমান্বয়ে যাবগৈ, সেই তেনেকুৱা অকণমান চাই ল'ব। আকৌ আহিব কিন্তু আপোনালোক অনুষ্ঠানটো চাইনে, চাব, অকণমান অনুশীলন কৰি আকৌ আহিব কৃষ্ণ। কৃষ্ণ কৃষ্ণ হৰি, ঘরে ঘরে হব
ৰাম ৰাম কি ভয় লতু মাৰইতু তনয় দুৰজন কৃষ্ণ গোপী আহি দিলেহি গছৰ কত নহহি মই কৃষ্ণ ৰজ গৰ পাণ্ডৱ কৃষ্ণ যহদা যহদা ও আই যহদা কেনে নু পুত্র তর গাই নখিরাওতে দামুরি মেলিলে খং উঠিয়াহে মুর অ যহদা যহদা খালে
গোপীগণৰ কথা শুনি যশোদা জননী কৃষ্ণক কখে দিয়া গৈলা হাতে লৰু ধৰি লৰু ধৰি যহদাই খেদে পাছে পাছে লাম্ফ দিয়া উঠে কানাই কদ মৰ গছে লৰু ধৰি সৰভোগৰ আই বাপ সমস্তে মই সেৱা ধৰিছোঁ। ভাল হৈছে নামাচাৰ্য আই যথেষ্ট মানে উস্তাদ পাকৈত। বাপ, আপোনাৰ দ্ৰুতভাগ বৰ সুন্দৰ হৈছে, মধ্যম ভাগো মানে কাষে কাষে গৈছে, কিন্তু বিলম্বিতত অকণমান কষ্ট কৰিব দে বাপ, বিলম্বিততো একেবাৰে হোৱা নাই। আৰু তালিয়া বাপ মাজে মাজে হাতখন পাৱত পৰিছে, সেইটো অকণমান লক্ষ্য কৰিব আগলৈ দে। বিলম্বিত ভাগ বৰ সুন্দৰ হৈছিলে, খালি অকণমান যদি আৰু এটা মাত্ৰা ৰাখি লৈ চাপৰিটো, এইটো যেনে ঘৰে ঘৰে পৰিব চাপৰিটো আই আৰু যশোদাৰ ওচৰে ওচৰত চাপৰিটো পৰিব, ঘৰে ঘৰে চাপৰিটো দিব। দ্ৰুতত বৰ ধুনীয়াকৈ গাইছে, দ্ৰুতভাগ বৰ সুন্দৰ গায়কী, তেখেতেও ধুনীয়াকৈ বজাইছে, ভাল হৈছে। কিন্তু আই বাদ্যযন্ত্ৰীসহ আপুনি অকলে গাব, কিন্তু বাদ্যযন্ত্ৰ আপোনাৰ সহযোগীসকল হাত চাপৰিসহ গাব দেই। অকলে গাবলৈ নেগাব, নামটো পেলাই নিদিব। বাকী বৰ সুন্দৰ, আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, ধন্যবাদ। সৰভোগৰ আইসকল ভাল হৈছে, আৰু আপুনি যেতিয়া নামত বিভোৰ হয় আপোনাৰ বাওঁহাতটো পাতি লয়। আপুনি বাকীসকলে কিন্তু ধুনীয়াকৈ চাপৰি বজাইছে, আপোনাৰ এইটো হাত পাতি লৈ ইটো হাতে চাপৰি বজায়, সেইটো নকৰিব, দুইটা হাত হেৰি কৰিব। ভগৱানক প্ৰাৰ্থনা জনাইছোঁ আৰু ভাল হওক, আকৌ আহিব কিন্তু কৃষ্ণ।
Hari Ram Krishna Hankara Guru Hari Ram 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 Hari Ram Ram Krishna Gopal Govinda Sadhu Nandan Krishna Rasarane Lailu Gopala Govinda Sadhu Nandan Krishna Rasarane
বেলতলা গুৱাহাটীৰ আইসকল, আপোনালোকৰ নিশ্চয় আখৰা কম হৈছে ন? পৰাই নাই। আচলতে নামভাগ গাবলৈ অহাটোৱে বৰ ডাঙৰ কথা নহয়, আহিছে যে আপোনাক হবে, অলপমান আৰু অভ্যাস বঢ়াওক আই, চেষ্টা কৰিলে নিশ্চয় হ'ব। তিনিতালিটো দুইতালিটো আৰু অকণমান অভ্যাস কৰক, নিশ্চয় সফল হ'ব আই। কৃষ্ণ কৃষ্ণ কৃষ্ণ। বেলতলা আইসকল ভাল হৈছে আই, আৰু অলপ অনুশীলন কৰক। ভগৱানক প্ৰাৰ্থনা জনাইছোঁ ভাল হওক, আকৌ আহিব, অনুষ্ঠানটো চাই থাকিব। কৃষ্ণ